ৰাম বোলা, জয় হৰি বোলা, গুৰু দুজনা চৰণক চিন্তি। আহা বৰ দুৱালৈ যাওঁ, অ ৰাম তাতে শংকৰ গুৰুক চাওঁ। বৰ দুৱা থানতে বিচাৰি নাপালে আকৌ মধুপুৰে যাওঁ। নাম মৰকে
জয় রাম বোলা, জয় হরি বোলা, দুজনা গুরু চরণ হোক চিন্তি। বৈকুণ্ঠৰ প্ৰভুৰ পৰম সমধুৰ সমংগল নাম। কলিযুগত আপোনাৰ হ'বৰ শ্ৰীমুখ পদ্মদ্ৰয়ী আজি এই সুন্দৰ উপাসনা অনুষ্ঠানৰ ৰং চেনেলত আমি শ্ৰৱণ কৰিবলৈ পাই আপোনালোকৰ শ্ৰীমুখ পদ্মদ্ৰয়ী বৰ আনন্দ পাইছোঁ। ধন্যবাদ থাকিল, আপোনালোকৰ দীৰ্ঘায়ু কামনা কৰিছোঁ আৰু ভগৱন্তৰ চৰণত প্ৰাৰ্থনা কৰিছোঁ যে এনেদৰে তেওঁৰ এই গুণ কীৰ্তন কৰিবৰ কাৰণে তেওঁ আপোনালোকক সমৃদ্ধি প্ৰদান কৰক। ধন্যবাদ থাকিল। আপোনালোকৰ চেষ্টাক মই সন্মান জনাইছোঁ, শ্ৰদ্ধা কৰিছোঁ আৰু আপোনালোকক মই বিনম্ৰভাৱে অনুৰোধ কৰিছোঁ আখৰাটো যেন আপোনালোকে অলপ বহাই আমাৰ ইয়াৰ গুৰুজনাই দি যোৱা অমূল্য দানক মৰ্যাদা সহকাৰে আমি জীয়াই ৰাখিবলৈ চেষ্টা কৰোঁ। ধন্যবাদ। দুর্যোধন দুঃখাসন অহংকারী দুর্পণী
ধন্যবাদ ধন্যবাদ সুদূৰ তিতাবৰৰ পৰা আহি আজি আমাৰ এই ৰংমঞ্চত আপোনালোকে বৈকুণ্ঠৰ ভগৱন্তৰ নামসিংহ আপোনালোকৰ শ্ৰীমুখপদ্মৰ যোগেদি কীৰ্তন কৰি আমাক শ্ৰৱণ কৰোৱাৰ কাৰণে আপোনালোকলৈ ধন্যবাদ থাকিল। আই ইমান সুন্দৰ, আপোনাৰ মাত ইমান সুৰীয়া, কিন্তু জোৰণিটো গাওঁতে আই ইমান উচ্চ স্বৰত লৈ গ'ল নহয় আপুনি, বাকী পালিবিলাকৰ মাত হেৰাই গ'ল। বাকী বৰ সুন্দৰ হৈছে আৰম্ভণিটো, আই বৰ ভাল লাগিছিলে, ধন্যবাদ। শংকৰ গুৰু
শংকৰদেৱে প্ৰচাৰিলে কলিত হৰিৰ নাম, মাধৱদেৱে মানি ল'লে অমৃত সমান, দুয়ো not
প্রশ্ন জুইতে আহি গুরু জানা ভৈলায় অবতার অন্য ভূমি কোন সম হইবে বৰ দুৱাৰ ও চারি দিশে চারি হাতি মহাভক্ত চৈধ্য প্রসঙ্গ করে কৃষ্ণ শঙ্করদেব নমস্কার সুন্দর হয়েছে, অতি সুন্দর হয়েছে। সদূর তেজপুরেরপরা ভগবন্তরে গুণানুকীর্তন করে নিজেও আপনাদের আনন্দ লাভ করেছে, আমাকও আনন্দ উপভোগ করেছে, ভাল পাইছো। বাকি যখন ভুল ত্রুটি আছে সেখানি যাতে সংশোধন করে প্রভুর গুণানুকীর্তন পুনের করবর কারণে ভাল ধরনের প্রভুয়ে আপনাদের সম্মতি প্রদান করব। ধন্যবাদ থাকলে আপনাদের নাগাৰা খুলবাব আৰু তালিয়া বাপু বৰ সুন্দৰ হৈছে, আপোনালোকক প্ৰণাম জনাইছোঁ। কিন্তু আই আপুনি চাপৰিটো অকণমান শুদ্ধকৈ বজাব দেই, ধন্যবাদ। কৃষ্ণ কৃষ্ণ হরি হরি, কৃষ্ণ কৃষ্ণ রাম রাম, কৃষ্ণ শঙ্কর গুরু হরি পঞ্চ
ঘোষা পদৰ সংগতি ঠিকেই আছিল, আৰম্ভণি তালটো একতালিতে ঠিকেই হৈছে, কণ্ঠও ঠিকেই আছে, গতিকে ভৱিষ্যতলৈ যিখন খুটিনাটি আছে শুদ্ধ কৰি শিকি ল'ব, ভাল হৈছে, খুব সুন্দৰ হৈছে, আৰু ভাল হ'বলৈ প্ৰভু ভগৱন্তৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ, ধন্যবাদ থাকিল। নামতী আইগৰাকী মাতটো ইমান সুন্দৰ, ইমান সুৰীয়া, এটা সুললিত মাত, ধন্যবাদ, ধন্যবাদ। কৃষ্ণ শংকর গুরু হরি রাম রাম রাম। দোল বান্ধি শংকর দেবে পাতিলে থাপনা, হাসি পাতত লিখি গোল নামরে মা।
কৃষ্ণ এ রাম কীর্তন দশম গুণমালা রত্নাৱলী ঘোষা জগতরে চন্দ্র সূর্য আমার গুরু জনা বান্ধব কৃষ্ণ কীর্তন দিলা দশম দিলা আৰু দিলা নাম থাপনাতে দিলা গুৰু গুণমালা সুন্দৰ হৈছে বৈকুণ্ঠৰ নাম ভগৱন্তৰ গুণকীৰ্তন আপোনালোকে নমায়ণী মৰ্যত আমাক শ্ৰৱণ কৰাইছে খুব ভাল পাইছোঁ ভৱিষ্যতলৈ আৰু এনেধৰণেই ভগৱন্তৰ গুণানুকীৰ্তন কৰিবৰ কাৰণে মোৰ প্ৰভু ভগৱন্ত আপোনালোকক সমতি প্ৰদান কৰক ধন্যবাদ জনাইছিলোঁ হাঁচি পাতত লিখি গ'ল নাম ৰে মহিমা এইটোত ল'ব আই তেতিয়া চাপৰিত আহিব বৰ সুন্দৰ হ'ব আগলৈ দেই এইটো অভ্যাস কৰিব লেহেমীয়া সুৰত যিটো বিলম্বন তাৰপিছত মধ্য তাৰপিছত দ্ৰুত সেইখিনি হৈছে কিন্তু এই প্ৰথমতে আই অকণমান বেয়া নাপাব এইখিনি অকণমান এইটো লেহেমীয়া সুৰত অকণমান অভ্যাস কৰিব বৰ সুন্দৰ হ'ব আপোনালোকৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ ধন্যবাদ